আৰু মই অত প্ৰেতা তোমাৰ কনিষ্ঠ তোমাকে মুতে ইমান প্ৰভেদ অথচ আমি দুয়ো ইমান আপনি তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিৰ দাতা চেনেহৰ মাতল আৰু বেছি বনাই ৰুচিধৰ আৰু বেছি বনাই দিগন্ত প্ৰহৰী ৰহসি ভাঙেৰি এটি ধুতি কৰি কত পতংগই চাপ দিছে এই জ্বলন্ত তার নির্বাপিত করে নির্বাচন করে মুরি প্রাণী আনন্দকর উৎসবকর হস্তিনাপুর জয় জয় কুলকুল জয় জয় আনন্দকর উৎসবকর মহোৎসবকর মামা কিহৰ উৎসৱ মামা ও যুদ্ধ জয়ের উৎসব হইল যুদ্ধ জয়ের উৎসব কি কৈছে মামা কৈছো দ্ৰোণাচাৰ্যই আজি কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে পাণ্ডৱ বিভংগে পলাইছে মামা দ্ৰোণাচাৰ্য আৰু নাই ধৃষ্টদ্যুম্নৰ হাতত নিহত আৰু আমি পৰাজিত মামা তুমি সুন্দৰ মিছা কথা ক'ব জানা বৰ মিছা কথা ক'ব জানা মিছা নহয় মামা ই সম্পূৰ্ণ সত্য সত্য কি শুনালা হইল দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজিত কি শুনালা হইল বেজাৰ কৰিলে আৰু কি ক'ব কি বেজাৰ কৰা কথা কৈছা হইল কি বেজাৰ কৰা কথা কৈছা আজি মোৰ বুকু ভাগি গ'ল হইল চকুৰ আগত মই সকলো অন্ধকাৰ দেখিছো হইল অন্ধকাৰ দেখিছো কি শুনালা হইল কি শুনালা ধৈৰ্য নেহেৰুৱা তুমি অধৈৰ্য হ'লে দুৰ্যোধনক কোনে সান্তনা দিব ঠিক কৈছা হইল মই অধৈৰ্য হোৱা উচিত এতিয়াও সময় আছে এতিয়াও মোৰ শক্তি সামৰ্থ্য আছে মই এতিয়া বুজি পাইছো হইল ইয়াৰ ভিতৰত কথা আছে হইল ইয়াৰ ভিতৰত কথা আছে বাৰু এইবোৰ চাওক এইবাৰ পিতামহ ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু
দ্ৰোণাচাৰ্য তুমি কোৱা তুমি হইল কোৱা হইল পাৰিবা পাৰিম মামা এজনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ বিজয় ধ্বজা উৰাব পাৰোঁ মামা কিন্তু কোনো কিন্তু নাই হইল কোনো কিন্তু নাই তুমি সেনাপতি হ'বই লাগিব কাৰো বিশ্বাস নাই হইল কাৰো বিশ্বাস নাই সেনাপতি হৈ তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব কোৱা হইল পাৰিবা কৰিম মামা আধা দিন যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো আৰু লগালো ৰামামা সেনাপতি হৈ পাণ্ডৱৰ নাম পৃথিৱীৰ পৰা মচি পেলাম তুমি হইল পাৰিবা হইল তুমি পাৰিবা কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি কৰ্ণ আকৌ ঘূৰিলে বাৰু সেইবোৰ যাওক যোৱা হইল মূৰ্খ তইও এটা পতং